নমস্কার, নিউজ এইটিন অসম নর্থ ইষ্টৰ এই বিশেষ অনুষ্ঠানলৈ আপোনাক স্বাগতম। দেশৰ সাধাৰণ নিৰ্বাচন তাৰিখ নিৰ্ধাৰণ হ'ল আৰু এতিয়া তৎপৰতা বৃদ্ধি পাইছে প্ৰত্যেকটো ৰাজনৈতিক দলৰ মাজত। ভোটাৰক আকৰ্ষণৰ বাবে, ভোটাৰৰ বিভিন্ন ধৰণৰ সমস্যা সমাধানৰ বাবে প্ৰয়াস চলাই থকা হৈছে বছৰ বছৰ ধৰি, কিন্তু এতিয়াও ভোটাৰ অসন্তুষ্ট। আমাৰো কেইবাটাও শিতানত বাতৰি আমি পৰিৱেশন কৰিছোঁ, ভোটাৰসকলে নিজৰ অসন্তুষ্টি এতিয়াও প্ৰকাশ কৰিয়ে আছে, ক'ৰবাত ক'ৰবাত অৱশ্যে সন্তুষ্টিও আছে শাসকীয় দলৰ প্ৰতি। মই পোনপটীয়া সম্প্ৰচাৰত আমাৰ যিসকল অতিথি আছে তেওঁলোকৰ কাষলৈ যাব বিচাৰিছোঁ। যোৰহাটৰ পৰা আমাৰ সৈতে লাইভত থাকিব এগৰাকী অতিথি, ষ্টুডিঅ'ত আছে বিশিষ্ট বুদ্ধিজীৱী তথা ৰাজনৈতিক বিশ্লেষক ডক্টৰ দিনেশ বৈশ্যডাঙৰীয়া, স্বাগতম জনাইছোঁ। কংগ্ৰেছ নেতা দুৰ্গা দাস বৰুডাঙৰীয়া আমাৰ সৈতে ষ্টুডিঅ'ত উপস্থিত আছে, স্বাগতম জনাইছোঁ। জ্যেষ্ঠ সাংবাদিক অনিৰ্বাণ ৰয় আমাৰ সৈতে ষ্টুডিঅ'ত উপস্থিত আছে, স্বাগতম জনাইছোঁ। চাহ জনজাতি নেতা ভগীৰথ কৰণ আমাৰ সৈতে ষ্টুডিঅ'ত উপস্থিত আছে, স্বাগতম জনাইছোঁ। আৰু বিজেপিৰ মুখপাত্ৰ সুভাষ দত্ত ডাঙৰীয়া আমাৰ সৈতে ষ্টুডিঅ'ত উপস্থিত আছে, স্বাগতম জনাইছোঁ। আৰু যোৰহাটৰ পৰা জ্যেষ্ঠ অধিবক্তা ৰিণ্টু গোস্বামী আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত থাকিব। মই প্ৰথমতেই যাব বিচাৰিছোঁ দিনেশ বৈশ্যডাঙৰীয়া কাষলৈ। বৈশ্যডাঙৰীয়া, কেনে দেখিছে নিৰ্বাচনৰ তাৰিখ ঘোষণা হ'ল, 11 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব, কুচকাৱাজ চলাই থকা হৈছে, সামগ্ৰিক দৃশ্যপট আপোনাৰ দৃষ্টিত কেনে হ'ব? যোৱা 10 তাৰিখে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে টুইট কৰিছে, দি ফেষ্টিভেল অৱ ডেম'ক্ৰেচি ইজ কামিং, গণতন্ত্ৰৰ উৎসৱ আহিছে। ইলেকশ্যনটোক তেওঁ গণতন্ত্ৰৰ উৎসৱ বুলি কৈছে। সঁচা কথা ক'ব লাগিলে, মই এজন সাধাৰণ ভোটাৰ, এজন সচেতন ভোটাৰ। নিৰ্বাচন আহিলেই ভাৰতবৰ্ষত মানুহ সন্ত্ৰস্ত হৈ যায়, নিৰ্বাচন আহিলেই ৰাজনৈতিক দলসমূহে মানুহক পকেটত ৰখা গোলামৰ দৰে ব্যৱহাৰ কৰে। এই যে গণতান্ত্ৰিক উৎসৱ বুলি যিটো কথা কৈছে, এইটো তেওঁলোকৰ বাবে গণতান্ত্ৰিক উৎসৱ, যিসকলে নিৰ্বাচন খেলিব তেওঁলোকৰ এইটো এটা টেকন'লজিকেলি অৱনমিত হৈছে, ইট বিকামছ এ টেকন'লজি, প্ৰযুক্তি। ভাৰতবৰ্ষৰ ইয়াৰ আগৰটো নিৰ্বাচন আছিলে পৃথিৱীৰ দ্বিতীয় বৃহৎ নিৰ্বাচন, আমেৰিকাৰ প্ৰেচিডেঞ্চিয়েল নিৰ্বাচনতকৈ মাত্ৰ $2 মিলিয়ন কম আছিলে। ইট ইজ অলমষ্ট, এক্সপেণ্ডিচাৰ ইজ অলমষ্ট ইকুইভেলেণ্ট টু দি আমেৰিকান প্ৰেচিডেঞ্চিয়েল ইলেকশ্যন। ৰাজনৈতিক বিশ্লেষকসকলে এইবাৰ এটা কথা কৈছে যে এইবাৰ 2019ত যিটো নিৰ্বাচন হ'ব, এই নিৰ্বাচনটো বিশ্বৰ সৰ্বশ্ৰেষ্ঠ সৰচী নিৰ্বাচন হ'ব। প্ৰশ্ন উঠিছে যে ইলেকশ্যন কমিশ্যনে বিভিন্ন ধৰণৰ ঘোষণা কৰে, ইমান টকাতকৈ বেছি খৰচ কৰিব নোৱাৰি, ইমান টকাতকৈ বেছি খৰচ কৰিব নোৱাৰোঁ। আমি যদি দেখোঁ যে সমগ্ৰ ভাৰতবৰ্ষতেই এনেকুৱা কিছুমান বিজ্ঞাপন প্ৰচাৰ কৰা হৈছে, এতিয়া বাতৰি কাকতত প্ৰায় প্ৰতিদিনে শাসকীয় দলটোৱে, চৰকাৰখনে নিজৰ একোটা একোটা কি কি কাম কৰিলে, কি কি ৰাইজৰ উন্নতি হ'ল, ৰাইজে কি কি পালে, ইয়াৰে বিজ্ঞাপন দিয়ে। এজন ৰাজনৈতিক বিশ্লেষকে এইটো হিচাপ কৰি উলিয়াইছে যে এইটো $কেইবা বিলিয়ন পৰিমাণৰ খৰচ, এইটো এটা চৰকাৰীভাৱে কোৱা হৈছে। যদি চৰকাৰ যিয়েই নহওক, কংগ্ৰেছেই হওক বা বিজেপিয়েই হওক বা AJPয়েই হওক বা CPI CPMয়েই হওক, যদি চৰকাৰে ৰাইজৰ কল্যাণ কৰিছে, ৰাইজৰ ভালৰ কাৰণে কাম কৰিছে, কল্যাণমুখী আঁচনি প্ৰৱৰ্তন কৰিছে, ৰাইজে নিজে বুজি পাব। কিন্তু চৰকাৰী ধনেৰে ৰাইজৰ কল্যাণ কৰিছে এই কথাটো কি কাৰণত ক'ব লাগে, সেইটো ৰাইজে প্ৰশ্ন কৰিব আজিৰ তাৰিখত পৰা নাই। ভাৰতবৰ্ষত এই সকলো সম্ভৱ হৈছে, এইকাৰণে সকলো সম্ভৱ হৈছে যে ভাৰতবৰ্ষৰ সাধাৰণ মানুহে কিবা এটা পালেই মানুহ সন্তুষ্ট হয়, কেতিয়াবা সূতা পালে সন্তুষ্ট হয়, কেতিয়াবা কম্বল পালে সন্তুষ্ট হয়। এতিয়া বিজেপি দলৰ মুখপাত্ৰসকলে কৈছে যে আমি সূতা কম্বলৰ পৰা সোণলৈকে আহিলোঁ, তাৰমানে ৰাইজক দিয়া উপঢৌকনৰ যিটো ব্যৱস্থা, সেইটো সূতা কম্বলৰ পৰা এতিয়া সোণলৈকে আহিছে। এই কথাটো আমি কোৱা, সাধাৰণ মানুহে কোৱা কথা নহয়, এই কথাটো ৰাজনৈতিক নেতাসকলে কোৱা কথা। যদি তেনেকুৱাই হয়, চৰকাৰী আঁচনিত যদি এনেধৰণে ৰাইজক প্ৰলোভিত কৰিবলৈ কামবোৰ কৰা হয়, চৰকাৰে যিবোৰ প্ৰতিশ্ৰুতি দিছিল, যেনে বিজেপি দলটোৱে যিবোৰ প্ৰতিশ্ৰুতি 2014ৰ নিৰ্বাচনত দিছিলে, সেই প্ৰতিশ্ৰুতিবোৰ সম্পূৰ্ণ পালন কৰিলে নাই? যিবোৰ কথা কৈছিলে, চাকৰিৰ কথা, ইটো কথা, এইটো অজস্ৰ কথা কৈছিলে, সেইবোৰ 5টা বছৰে পালন কৰিলে নে নাই?
যদি পালন করা নাই তেনহলে তেওঁলোকে আকৌ নতুন প্রতিশ্রুতি দিব আর প্রতিশ্রুতি মানুষে ভুল যাব আর তেনেকে হয়তো আকৌ এবার নির্বাচিত হব এইখন যখন খেলা যে প্রধানমন্ত্রীজনে নিজেই কৈছে ইট ইজ এ ফেস্টিভেল অফ ডেমোক্রেসি আই বিলিভ স্ট্রংলি বিলিভ ইট ইজ নট এ ফেস্টিভেল অফ ডেমোক্রেসি ইট ইজ এ সোরো এন্ড সেডনেস অফ ডেমোক্রেসি আমি ভীতিগ্রস্ত হয়েছো সাধারণ মানুষ ভীতিগ্রস্ত হয়েছে নির্বাচন আহিলে মানুষে ভয় করে নিশ্চয় অত্যন্ত গুরুত্বপূর্ণ এটা কথা কৈছে মই অনির্বাণ রয় ডাঙরিয়ার কাষলৈ যাব বিচাৰিছো আমি নিরপেক্ষ ব্যক্তি হিসাবে আপনার মতামত সমূহ আগতীয়াকৈ লৈ লৈছো আর অনির্বাণ রয় ডাঙরিয়া এতিয়া সাধারণ নির্বাচন বলে কলে বা যিকোনো নির্বাচন আহিলে ভারতবর্ষের মানুষে ভয় খায় বলে ডক্টর দীনেশ বৈশ্য ডাঙরিয়া উল্লেখ করেছে এবার কিন্তু নির্বাচন আয়োগ যথেষ্ট কঠোর হয়েছে তেওঁলোকে যিসকলৰ পূর্বে অপরাধজনিত গোচর আছিল যিসকলে এবার নির্বাচনত অবতীর্ণ হব বিচাৰিছে তেওঁলোকে নিজাববীয়াকৈ আকৌ বিজ্ঞাপনও দিব লাগিব সংবাদ মাধ্যমৰ জৰিয়তে তেনেধৰণৰ এক ব্যৱস্থা কৰিছে আৰু আন কেতবোৰ কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে আপুনি কিমান দূৰ আশ্বস্ত ভাৰতবৰ্ষত নিৰ্বাচনটো এটা ইমান ডাঙৰ অপাৰেশ্যন ইমান এটা দেশত য'ত 130 কোটি মানুহ আছে 130 কোটি মানুহৰ দেশত এটা নিৰ্বাচন পতাটো এটা খেল ধেমালি নহয় তেনেকুৱা দেশত আমি নির্বাচনটো একদম পারফেক্টলি পাতিব হলে আমি বহুতো ব্যবস্থা লব লাগিব সেই ব্যবস্থার কারণে আমার খরচ দিনে দিনে বাড়ি গৈ আছে কিয়নো আমি ইলেকট্রোয়েল রিফর্মস যেখানি করব খুঁজিছো ইলেকট্রোয়েল রিফর্মসর কারণে আমার খরচ আগতে ভিডিও ক্যামেরাজ নাছিলে আজিকালি ভিডিও ক্যামেরাজ হল VVPAT হল বহুত নতুন নতুন বস্তু আমি ইলেকট্রোয়েল রিফর্মসর নামত আনিছো সেইটো কাৰণে ইলেকশ্যনৰ খৰচটো আগতকৈ বাঢ়ি গৈ আছে এইবাৰ আমি বৈশ্য ডাঙৰীয়াই কোৱা মতে আমাৰ এইবাৰ ইলেকশ্যনৰ খৰচটো আমেৰিকান ইলেকশ্যনতকৈও বেছি ডাঙৰ হ'ব পাৰে কিন্তু ভোটাৰে ভয় খোৱা কথাটো মই তেনেকুৱা ভয় খাই বুলি মই নাভাবোঁ কিন্তু ভোটাৰৰ যিটো আশা 5 বছৰ আগতে ভোটাৰক যি আশা দেখুৱাই ৰাজনৈতিক দলে ভোট লৈছিলে বা খুজিছিলে সেই বিশ্লেষণ করে যদি আমি চাও রাইজে কেতিয়াবা দুঃখ করে যে আমাক যিখিনি প্রতিশ্রুতি দিছিলে সেইখিনি পালন নহল বা কমিটমেন্ট পালন নহল কিন্তু ভোটারর মানে প্রত্যেক দিনে ভোটারর আশাটো কিন্তু বাড়ি গৈ থাকে তো রাজনৈতিক দল যেতিয়া এইবার ভোটারর তাত আশা ভোট খুঁজিব যাব এটাই কথা বুঝি পাব লাগিব যে ভোটারর আশা কিন্তু 2014কে এবার আশা আরো বেশি কেন যোৱা বছৰৰ যোৱাবারৰ ইলেকশনের যিখিনি প্রতিশ্রুতি মানে ফুলফিল নহল সেইখিনিও কিন্তু কিউমুলেটিভলি এড হৈ আহিব এইবাৰ প্ৰতিশ্ৰুতিৰ লগত আৰু পাৰ্টি সবে চাব লাগিব যে সেইখিনি যাতে নেক্সট 5 ইয়াৰ্ছত ফুলফিল কৰিব পাৰে সেইটোৱে ডাঙৰ চেলেঞ্জ হ'ব বুলি মই ভাবোঁ নিশ্চয় আমিও বহুকেইটা শিতানত বাতৰি সম্প্ৰচাৰ কৰি আছোঁ মই সুভাষ দত্ত ডাঙৰীয়া কাষলৈ পোনপটীয়াকৈ গৈছোঁ রাইজৰ ৰায় আমাৰ এটা বিশেষ বুলেটিন যত আমি বিভিন্ন জনৰ মতামত গ্ৰহণ কৰিছোঁ আমি সন্ধিয়া আবেলি 4:30 বজাত এই বুলেটিনটো সম্প্ৰচাৰ কৰোঁ রাইজৰ ৰায়তো আমি দেখিবলৈ পাইছোঁ অসমৰ বিভিন্ন প্ৰান্তৰ চুকে কোণে থকা যিসকল জনসাধাৰণ একাংশ আপোনালোকক লৈ সন্তুষ্ট নৰেন্দ্ৰ মোদীক লৈ সন্তুষ্ট কিন্তু তাৰে এটা বৃহৎ অংশ আকৌ অসন্তুষ্ট হৈ আছে সমানে আপোনালোকক লৈ ইয়াৰ আঁৰত কি কাৰণ আছে বুলি ভাবে আপুনি চাওক গণতন্ত্ৰ ব্যবস্থাটো আমাৰ ভাৰতবৰ্ষ স্বাধীনতাৰ পিছত বৰ্তমানলৈকে বহুত ঘাট প্ৰতিঘাটৰ মাজেদি বহুত প্ৰত্যাহ্বানৰ মাজেদি আহি এইখিনি পাইছেহি আৰু 1951 চনত যেতিয়া মানে প্ৰথম যেতিয়া ইলেকশ্যন হৈছিল সেই সময়ৰ যিটো নিৰ্বাচন সেই নিৰ্বাচনৰ লগত 2018 চনৰ পৰ্যন্ত যিবিলাক নিৰ্বাচন হৈছে এই নিৰ্বাচনবিলাকৰ মাজত স্বাভাৱিকতে এটা পাৰ্থক্য আছে আৰু ভাৰতবৰ্ষৰ গণতান্ত্ৰিক যিটো ব্যৱস্থা বা নিৰ্বাচনী যিটো ব্যৱস্থা এই নিৰ্বাচনী ব্যৱস্থাটো একাধিকবাৰ সংস্কাৰ হৈছে আৰু এই সংস্কাৰৰ মাজেদি আহি বৰ্তমানৰ যিটো নিৰ্বাচন এই নিৰ্বাচন পৰ্যন্ত আমি দেখা নিৰ্বাচনৰ পৰা আপুনি মই যিবিলাক নিৰ্বাচন দেখিছোঁ সেই নিৰ্বাচনৰ পৰা বৰ্তমানলৈকে যথেষ্টখিনি সংস্কাৰ হৈছে আৰু নিৰ্বাচন আয়োগ বিশেষভাৱে যোৱা সময়খিনিত যথেষ্ট তেখেতসকলে কিছু কিছু ক্ষেত্ৰত যথেষ্ট কঠোৰ হৈছে আৰু গণতান্ত্ৰিক বিধি ব্যৱস্থাটো শক্তিশালী কৰিবৰ কাৰণে নিৰ্বাচনটো স্বচ্ছ আৰু নিকা কৰাৰ কাৰণে যথেষ্টখিনি ব্যৱস্থা যোৱা সময়খিনিত হৈছে আৰু এই নিৰ্বাচনটোতো আমি নিৰ্বাচন আয়োগৰ ফালৰ পৰা যোৱাকালি যিখন সংবাদমেল হৈছিল সেই সংবাদমেলৰ পিছত আমি দেখিছোঁ যে তাত নতুন কিছুমান কোড অফ কণ্ডাক্টত নতুন কিছুমান বিধি ব্যৱস্থা সংযোজিত কৰিছে গতিকে স্বাভাৱিকতে এইটো এটা খুব আশাপ্ৰদ আৰু
এই ব্যৱস্থাটোৱে ভাৰতবৰ্ষৰ যিটো ৰাজনৈতিক ব্যৱস্থা যিটো গণতান্ত্ৰিক ব্যৱস্থা শক্তিশালী কৰিব এতিয়া কথাটো হৈছে যে আজি আমাৰ দিনেশ বৈশ্য ছাৰে যিটো কথা কৈছে যে এইটো গণতন্ত্ৰৰ উৎসৱ নহয় কিন্তু দৃঢ়তাৰে এইটো কথা ক'ব বিচাৰিছে যে গণতান্ত্ৰিক ব্যৱস্থাটোত এয়া এক উৎসৱ আৰু এই ব্যৱস্থাটোত ৰাইজে অংশগ্ৰহণ কৰে এই ব্যৱস্থাটোত ৰাজনৈতিক দলবিলাকে অংশগ্ৰহণ কৰে আৰু তেখেতৰ কথা বতৰাখিনিত কিছু কিছু ক্ষেত্ৰত হতাশাৰ যিটো প্ৰতিফলন এইটো স্বাভাৱিক কথা কাৰণ তেখেতসকলে যোৱা বিধানসভা নিৰ্বাচনৰ আগে আগে এটা ৰাজনৈতিক কুচকাৱাজ কৰিছিল তেওঁলোকে চেষ্টা কৰিছিল কেইখনমান গোহাৰি পত্ৰ উলিয়াইছিল কেইজনমান বুদ্ধিজীৱী লগ লাগি বিজেপিক ভোট দিব নালাগে বুলি কৈছিল তাৰ পাছতো ৰাইজে ভাৰতীয় জনতা পাৰ্টীক ভোট দিলে আমাৰ নেতৃত্বত চৰকাৰ হ'ল আৰু চৰকাৰখনে এতিয়া যথেষ্ট জনকল্যাণমূলক কাম কাজ কৰিছে দেশখনক আগুৱাই লৈ যোৱাৰ কাৰণে যথেষ্ট আগুৱাই গুচি গৈছে আৰু দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত নিশ্চিতভাৱে ৰাষ্ট্ৰ আৰু আমাৰ ৰাজ্যখন যথেষ্ট শক্তিশালী হৈছে আৰু এই কথা বতৰাবিলাক তেখেতসকলে নজনা নহয় তেখেতসকলে জানে আৰু জানি শুনি যাতে এই ব্যৱস্থাটোৰ প্ৰতি ৰাইজক এটা মোহভংগ কৰাব পাৰি নেকি সেই অপচেষ্টাটো তেখেতসকলৰ আছে আৰু সেইকাৰণে তেখেতৰ কথা বতৰাবিলাকত এই যিটো আপোনাৰ হতাশাৰ যিটো প্ৰতিফলন সেইকাৰণে আহিছে মই আপোনাক কওঁ যে ৰাজনীতিটো এতিয়া নিৰ্বাচনী যিটো ৰাজনীতি এইটো 24/7 আৰু ভাৰতীয় জনতা পাৰ্টি আমি নিৰ্বাচনৰ কাৰণে সদায় প্ৰস্তুত তাৰমানে আমাৰ যিটো সাংগঠনিক যিটো আমাৰ প্ৰক্ৰিয়া বা পৰিক্ৰমা এই পৰিক্ৰমাটো আমাৰ এইটো দৈনন্দিন এটা আমাৰ এটা পৰিক্ৰমা আৰু সেইকাৰণে আজি ভাৰতীয় জনতা পাৰ্টি হওক বা অন্যান্য যিবিলাক ৰাজনৈতিক দল আছে যিবিলাক ৰাষ্ট্ৰীয় পৰ্যায়ৰ ৰাজনৈতিক দল বা যিবিলাক আঞ্চলিক পৰ্যায়ৰ ৰাজনৈতিক দল যিবিলাক সক্ৰিয় যিবিলাক ক্ষমতাত আছে তেখেতসকলে এই যিটো ৰাজনৈতিক ব্যৱস্থা বা গণতান্ত্ৰিক ব্যৱস্থা এইটোত 24/7 অৰ্থাৎ এইটো এটা খুব গতানুগতিক এটা বা এটা খুব এটা কণ্টিনিউৱাছ এটা প্ৰচেছ হিচাপে এইখিনি কৰি আছে সেইকাৰণে আজি ভাৰতীয় জনতা পাৰ্টিৰ সন্মুখত এতিয়া এই নিৰ্বাচনী ৰাজনীতিত এই দলবিলাক এটা তিষ্টি থকাটো সম্ভৱ হোৱা নাই বা কোনোবাই ৰাজনৈতিকভাৱে কিছু কুচকাৱাজ কৰিলেও এইটো উপৰি গৈছে আৰু তাৰ কাৰণটো হ'ল এতিয়া ভাৰতীয় জনতা পাৰ্টি তৃণমূল পৰ্যায়লৈকে আমাৰ এটা বুথ কমিটিটো আছে আমাৰ এটা পৃষ্ঠা প্ৰমুখ পৰ্যন্ত আমাৰ নিযুক্তি দিয়া হৈছে আৰু সেই পৃষ্ঠা প্ৰমুখলৈকে এখন ভোটাৰ লিষ্টৰ এটা পৃষ্ঠাত 60 ভোটাৰ থাকে সেই 60 ভোটাৰক কানেক্ট কৰিবৰ কাৰণেও আমাৰ একো একোজন কাৰ্যকৰ্তাৰ দায়িত্ব দিয়া হৈছে আৰু এই ব্যৱস্থাটোৰ মাজত আচলতে এইবিলাক সকলোবিলাক এতিয়া উফৰি গৈছে আৰু সেইকাৰণে আমি আশাবাদী যে এই যিটো নিৰ্বাচন আহিছে 2019 চনৰ সাধাৰণ নিৰ্বাচন নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত ভাৰতীয় জনতা পাৰ্টিয়ে আমি যথেষ্ট আপোনালোক আশাবাদী আপোনালোক আশাবাদী আৰু আপোনালোকৰ মুখ্যমন্ত্ৰীৰ মন্তব্যত দুদিন পূৰ্বে আপোনালোকৰ জি এম চি এইচ প্ৰেক্ষাগৃহত যিখন দলীয় সমাৱেশ হৈছিল তাত মুখ্যমন্ত্ৰীয়ে কৈছিল যে আপোনালোকে 12 আসন পাব ৰঞ্জিত দাসে কৈছিল যে 11 আসন পাব বি পি এফৰ লগত লগ লাগি আৰু পীযুষ হাজৰিকাই কৈছিল 10 আসন পাব আজি হিমন্ত বিশ্ব শৰ্মাই ক'লে যে 9খনৰ পৰা 11খন তেওঁ সংখ্যাটো কিন্তু অলপ কমাইলে 9খন বুলি ক'লে আৰু মইতে তাৰপাছত 11খন বুলি ক'লে মই ধুবুৰী বৰপেটা আপোনালোকে সম্পূৰ্ণৰূপে হেৰুৱাব নাই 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 বৰপেটা লোকসভাৰ আসনখন বা ধুবুৰী লোকসভা আসনখনো আমাৰ কাৰণে খুব আশাব্যঞ্জক আৰু মাননীয় শৰ্মাই কৈছে মাননীয়গৰাকীয়ে সামগ্ৰিক চিন্তা চৰ্চা কৰে আপোনালোকৰ পীযুষ দাই কি কৈছে মই সেইটো শুনা নাই ৰাজ্যিক সভাপতি ডাঙৰীয়া মন্তব্যটো শুনিছোঁ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া মন্তব্যটো মই শুনিছোঁ আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া যিটো কৈছে 12খন সেই 12খন আসন আমি ৰাজ্যত আমি লাভ কৰিবৰ কাৰণে সক্ষম হ'ম মই 11+1 কাৰণ যিহেতু নেকি আমাৰ মিত্ৰজোঁট হিচাপে আমাৰ বি পি এফ থাকিব কোকৰাঝাৰ আসনখনত এতিয়ালৈকে কথা বতৰা চলি আছে যে বি পি এফে কোকৰাঝাৰ আসনখনত পৰিণত কৰিব সেইখন আসন আমি জয়যুক্ত হোৱাটো আমি নিশ্চিত নিশ্চয় চাহ জনজাতি নেতা হিচাপে ভগীৰথ কৰণ ডাঙৰীয়াই কি ক'ব চাহ জনজাতি অধ্যুষিত যিসমূহ অঞ্চল তাত কেনেধৰণৰ এইবাৰ নিৰ্বাচনী পতাহ বলিছে কি কয় সাধাৰণ লোকসকলে কোনো ধৰণৰ ৰাজনীতিৰ আমি ইয়াত সংমিশ্ৰণ নিবিচাৰোঁ ৰাজনীতিৰ কথা আমি ইয়াত নিবিচাৰোঁ মাত্ৰ সাধাৰণ লোকসকলৰ মন্তব্য কি এগৰাকী জনজাতীয় নেতা হিচাপে আপোনাৰ পক্ষে জানিব বিচাৰিছোঁ নাই আপুনি ঠিকেই কৈছে ভাৰতবৰ্ষ পৃথিৱীৰ ভিতৰতে এখন বৃহৎ গণতন্ত্ৰৰ দেশ আৰু ভাৰতবৰ্ষৰ 90 কোটি মানুহে আজি এই ইলেকশ্যনটোত ভাগ ল'ব ভোট দিব আৰু অসমৰ ক্ষেত্ৰতো দেখা যায় যে ইলেকশ্যন এটা আহিলে হয় কিছুমানে ইয়াক উৎসৱ হিচাপে পালন কৰে কিন্তু যিসকল খাটি খোৱা মানুহ আৰু যিসকল গৰীব মানুহ তেওঁলোকে এটা ইলেকশ্যনৰ পৰা বহুত আশা কৰে কাৰণ তেওঁলোকৰ বহুত আশা থাকে যে কিছুমান বস্তু এটা গভৰ্ণমেণ্ট হোৱাৰ লগে লগে আমি পাম আমাৰ জীৱন ধাৰণৰ মানদণ্ড উন্নতি হ'ব চৰকাৰখনে নতুন নতুন ব্যৱস্থা কৰিব গতিকে এইবিলাক আশা ৰাখি পেলাই এটা ইলেকশ্যন হোৱাৰ লগে লগে তেওঁলোকে নতুন চিন্তাধাৰা কৰিবলৈ বাধ্য হয় আপোনালোকে জানে অসমৰ 14টা ছিটৰ ভিতৰত পাৰ্লিয়ামেণ্ট ছিটৰ ভিতৰত প্ৰায় 4টা
আপুনি ডিব্ৰুগড়, যোৰহাট, কলিয়াবৰ, তেজপুৰ আৰু কম বেছি পৰিমাণে লখিমপুৰ এই পাঁচটা সমষ্টিত ঘাইকে চাহ জনজাতি ভোটাৰসকলে নিৰ্ণায়ক ভূমিকা পালন কৰে। এইটো স্বাধীনতাৰ পিছৰ পৰাই এই নিৰ্ণায়ক ভূমিকা পালন কৰি আহিছে আৰু কেতিয়াবা কেতিয়াবা তেওঁলোকে যিটো কয় সেইমতেই প্ৰাৰ্থীজন জিকি যায়। কিন্তু সময়ৰ লগে লগে ইয়াৰ পৰিস্থিতি অলপ পৰিৱৰ্তন হৈছে। তেওঁলোকে এতিয়া জনা হৈছে যে আচলতে চৰকাৰবিলাক গঠন হোৱাৰ পাছত আমাক কি দিছে আৰু কি দিয়া নাই, বিগত দিনবিলাকত আমাক কি প্ৰতিশ্ৰুতি দিয়া হৈছিলে আৰু কোনবিলাক প্ৰতিশ্ৰুতি পালন কৰা হৈছে আৰু কোনবিলাক প্ৰতিশ্ৰুতি পালন কৰা হোৱা নাই। ডেফিনেটলি ভাবিব পাৰে যে সেইবিলাক কথাৰ লগত এতিয়া কম্পেয়াৰ কৰি তেওঁলোকে চাইছে আৰু এতিয়াও চৰকাৰ গঠন হোৱাৰ লগে লগে যোৱাবাৰ 14 চনৰ ইলেকশ্যনৰ কথা, 16 চনৰ ইলেকশ্যনৰ কথা, তাৰপিছতো তেওঁলোকে চাইছে যে যিবিলাক প্ৰতিশ্ৰুতি দিয়া হৈছিলে প্ৰতিশ্ৰুতিবিলাক ৰক্ষা কৰা হৈছে নে নাই। আৰু তাৰোপৰি আগৰ চাহ জনজাতি সমাজখন এতিয়া নাই, ইয়াত এতিয়া শিক্ষিত মানুহ বা ৰাজনৈতিকভাৱে সচেতন হোৱা মানুহৰ সংখ্যা বাঢ়িছে। গতিকে এই দিনবিলাকত প্ৰতিশ্ৰুতিবিলাক কিমান ৰক্ষা কৰা হৈছে আৰু এই প্ৰতিশ্ৰুতিবিলাক এইবিলাক ভুৱা আছিল নেকি বা প্ৰতিশ্ৰুতি নতুন দি থকা হৈছে নেকি, এইবিলাক এতিয়া বিচাৰ হৈছে। আৰু দেখা গৈছে যে পৰিস্থিতিৰ বিশেষ কোনো পৰিৱৰ্তন হোৱা নাই, যিবিলাক প্ৰতিশ্ৰুতি দিয়া হৈছে এই প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতিভাগেই আছে। বিগত চৰকাৰখনে হয় বহু প্ৰতিশ্ৰুতি দিছিলে আৰু চাহ জনগোষ্ঠীৰ আটাইতকৈ ডাঙৰ প্ৰতিশ্ৰুতি পূৰণ হোৱা নাই ভগীৰথকৰণ ডাঙৰীয়া। এতিয়া মোৰ পোনপটীয়া প্ৰশ্ন, ঢৌক কাৰ ফালে বলিছে, বিজেপিৰ ফালে নে কংগ্ৰেছৰ ফালে? আপুনি পৰিস্থিতিৰ পৰিৱৰ্তন হোৱা নাই বুলি কৈছে, আমি কংগ্ৰেছৰ দিনৰ পৰা সেই পৰিস্থিতি দেখি আহিছোঁ, কেৱল বিজেপিকে আপুনি জগৰীয়া কৰিব নোৱাৰে, এতিয়া ঢৌ কাৰ ফালে বলিছে বুলি আপুনি ক'ব বিচাৰে? যিহেতুকে পৰিস্থিতিৰ বিশেষ পৰিৱৰ্তন হোৱা নাই, মইতো আজিৰ তাৰিখত কোনো ঢৌ দেখা নাই চাহ বাগিচা অঞ্চলত আৰু এই পাৰ্লিয়ামেণ্টাৰী ছিটকেইটাত, মই তেনেকুৱা কোনো ঢৌ দেখা নাই। ইলেকশ্যন এতিয়াতো আৰু এইকেইদিনতে ইলেকশ্যন হ'ব, নতুন নতুন ইছ্যু আহিব, নতুন নতুন ধৰণৰ ইয়াত প্ৰচাৰ চলিব, নতুন ধৰণৰ কৃটিপ কায়দা ব্যৱহাৰ কৰা হ'ব। কিন্তু এইটো ঠিক যে অহা পাঁচটা এই যি পাঁচটা পাৰ্লিয়ামেণ্টাৰী ছিট আছে এই নিৰ্বাচনটো কিন্তু টাফ নিৰ্বাচন হ'ব, প্ৰেক্ষাপট কেনে ধৰণৰ হ'ব পাৰে, কেনে ধৰণৰ ঢৌ বলিছে যোৰহাটত? এই কথাটো এতিয়াই কৈ দিব পৰা নাযায়, কিয়নো আমাৰ ভোটাৰসকলৰ মাজত যি পৰিপক্কতা থাকিব লাগে সেই পৰিপক্কতা এতিয়াও ভাৰতীয় গণতান্ত্ৰিক ব্যৱস্থাটোত আহি পৰা বুলি মই মোৰ মনে নধৰে, কিয়নো বিভিন্ন সময়ত আবেগৰ বশৱৰ্তী হৈ আৰু বিভিন্ন ধৰণৰ ইছ্যুৰ বশৱৰ্তী হৈ আমাৰ ভোটাৰসকলে ভোটদান কৰে। গতিকে ইয়াত অতি ক'বলৈ যদিও এইটো কথা দুখ লগা, তথাপিও ক'ব লাগিব এটা জাতিভিত্তিক এটা সমীকৰণো এই নিৰ্বাচনবিলাকত হয়। আৰু অসমৰ ক্ষেত্ৰত আমি যদি চাওঁ, আমাৰ স্বাধীনতাৰ পিছত 1971 চনৰ পিছৰ পৰাই অসমৰ লোকসভাৰ আসনকেইখনত আপোনালোকে যদি চায়, অসমতো কিন্তু জাতিভিত্তিক সমীকৰণৰ আধাৰত প্ৰাৰ্থী নিৰ্বাচন কৰাৰ যিটো প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটো 1971 চনত কংগ্ৰেছে আৰম্ভ কৰিছিল আৰু সেই প্ৰক্ৰিয়াটো আজিও অব্যাহত আছে। আৰু একেটা প্ৰক্ৰিয়াৰ ভিত্তিতে ভাৰতীয় জনতা পাৰ্টীয়েও অসমৰ বিভিন্ন লোকসভা সমষ্টিত, যোৰহাটো তাৰ ব্যতিক্ৰম নহয়, প্ৰাৰ্থী নিৰ্বাচন কৰি আহিছে। কিন্তু তৎসত্ত্বেও এইটো কথা ক'ব লাগিব যে আজিৰ তাৰিখত যি যুৱ প্ৰজন্ম বা আজিৰ তাৰিখত যিসকল ভোটাৰ, সেই ভোটাৰসকলে যিহেতু তেখেতসকলে বিভিন্ন মাধ্যমৰ কাষলৈ ওচৰ চাপি যাব পৰা হৈছে, সি ইলেক্ট্ৰনিক মাধ্যমেই হওক, সি ছ'চিয়েল মিডিয়াই হওক, সি বাতৰি কাগজেই হওক, বা নিজৰ শিক্ষাৰ ক্ষেত্ৰত যিটো এটা পোহৰ আহিছে, এই সকলোবিলাক চাই পেলাই ভোটাৰে কিন্তু সঠিক সময়ত এটা সঠিক সিদ্ধান্ত ল'ব। কিন্তু আজিৰ তাৰিখত 2014 চনত যিটো ধৰণৰ ভোটাৰৰ এটা পৰিৱৰ্তনৰ সপক্ষে ভোটাৰৰ যি ধৰণে মোহিত হৈছিলে, কিন্তু শিক্ষিত সমাজ বা সাধাৰণ ভোটাৰ এই ক্ষেত্ৰত কিন্তু সকলো দিশ চালি জাৰি চাইহে সঠিক সময়ত সঠিক সিদ্ধান্ত ল'ব বুলি মই ভাবোঁ। নিশ্চয় আপুনি লাইনত থাকিব, মই এই প্ৰশ্নটো সুভাষ দত্ত ডাঙৰীয়া কাষলৈ লৈ যাম, কিন্তু তাৰ পূৰ্বে দুৰ্গা দাস বৰুৱাৰ কাষলৈ আহিছোঁ। যিহেতু আপোনালোকৰ দলৰ মাজত সকলো দলীয় নেতা প্ৰায়ভাগেই, সকলো বুলি নকওঁ, প্ৰায়ভাগেই এতিয়া দিল্লীত ব্যস্ত দলীয় টিকটৰ বাবে, আনকি আজি স্বজনগোষ্ঠীয় যিসকল নেতা আছে তেওঁলোকেও গৈ উপস্থিত হৈছিল গৈ ৰাহুল গান্ধীৰ কাষত,
আৰু ৰাহুল গান্ধীৰ পৰা তেওঁলোকে এটা বাৰ্তা পাইছে যে আপোনালোকে ছয় জনজাতি জনজাতিকৰণ বিষয়টো নিজৰ নিৰ্বাচনী ইস্তাহাৰত সন্নিৱিষ্ট কৰিব আৰু যদি আপোনালোক শাসনত আহে তেনেহ'লে জনজাতিকৰণ কৰিবই। আমি ক'ব পাৰোঁ যে নিৰ্বাচনক লৈ আপোনালোকে সম্পূৰ্ণ সাজু হৈছে, যেনেধৰণৰ প্ৰতিশ্ৰুতি দি ভোটাৰক আকৰ্ষণ কৰিব লাগে তেনেধৰণৰ প্ৰয়াস আপোনালোকৰ তৰফৰ পৰা চলোৱা হৈছে, নহয় জানো? হয়, আমি কংগ্ৰেছ দল বিৰোধী পক্ষত আছোঁ, বিশেষকৈ ভাৰতবৰ্ষত বিৰোধী থকাৰ লগতে অসমতো বিৰোধী পক্ষত আছোঁ, যাৰ কাৰণে আমি যথেষ্ট সময় আমাৰ দলীয় প্ৰাৰ্থী সাংগঠনিক কাম কাজত আমি সময় পাইছোঁ। সকলোবিলাক ৰাজনৈতিক দলতকৈ কংগ্ৰেছে সকলো কাম কাজে আগুৱাই আমি সম্পূৰ্ণ কৰি থৈছোঁ, মাত্ৰ প্ৰাৰ্থিত্ব ডিক্লেয়াৰ দিবলৈ বাকী আছে, মিটিংখন ৱেইট কৰি আছে, আজি ইভিনিং অহাকালি চি ডব্লিউ চি মিটিং, তাৰপিছত আমাৰ প্ৰাৰ্থিত্বও ফাইনেল হ'ব। আমি কেইবাটাও কাৰণত কংগ্ৰেছ দলে এইবাৰ অলপ আগুৱাই কৰিছোঁ, এইকাৰণে যে গোটেই ভাৰতবৰ্ষ জুৰি আপোনালোকে লক্ষ্য কৰিছে অলপ আগতে পেনেলিষ্টসকলৰ মাজৰ পৰা কৈছে, বিশেষকৈ ৰাজনৈতিকভাৱে ভাৰতীয় জনতা পাৰ্টীৰ ফালৰ পৰা দত্ত ডাঙৰীয়াই কৈছে তেওঁলোক আশাবাদী, তেওঁলোক বাৰখন চৈধ্যখন পাৰিলে, এটা টিভি চেনেলত দেখিলোঁ মই 440টা ছিটৰ ভিতৰত 465টা পাব বুলি অতি আনন্দিত হৈ এটা চেনেলৰ পৰা তেনেকৈ কৈছে, য'ত য'ত ছিট নাই তাতকৈও বেছি পাব বুলি কৈ দিছে। গতিকে এই ক্ষেত্ৰত বেছি আনন্দিত হোৱাৰ কথা নাই, দত্ত ডাঙৰীয়া জানে, মাত্ৰ সৌসিদিনা নিৰ্বাচন হৈছে ৰাজস্থান, ছত্তীশগড় আৰু মধ্যপ্ৰদেশ, তিনিখন ষ্টেটত, তাতো তেওঁলোকৰ পৃষ্ঠা লিডাৰ আছিল, 60টাৰ ওপৰত পৃষ্ঠা লিডাৰ আছিল, অন্যান্য লিডাৰবিলাক আছিল, তেওঁলোকে বহুত দিন শাসন কৰিছিল, ৰাজ্য আৰু ৰাষ্ট্ৰত চৰকাৰ চলাইছিল, তাত কিন্তু তেওঁলোকে পৰাজয়ৰ গ্লানি মানি ল'বলগীয়া হৈছে। গতিকে আজিৰ দিনটোত কংগ্ৰেছ নিজক ডিফেণ্ড কৰিবলগীয়া অৱস্থাত নাই গোটেই ভাৰতবৰ্ষত, যদি ডিফেণ্ড কৰিবলগীয়া অৱস্থাত আছে তেতিয়াহ'লে ভাৰতীয় জনতা পাৰ্টী আছে, ভাৰতীয় জনতা পাৰ্টী ৰাজ্যখনত, ৰাষ্ট্ৰখনত মানুহ যিবিলাকক প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতিবিলাক তেওঁলোকে ৰক্ষা কৰিব পাৰিছেনে নাই। মই সৰ্বভাৰতীয় প্ৰেক্ষাপটত গ'লে দীঘলীয়া হ'ব, মই ৰাজ্যিক প্ৰেক্ষাপটত আপোনালোকক ক'ব বিচাৰিছিলোঁ যে ভাৰতীয় জনতা পাৰ্টীয়ে যিকেইটা জাতীয় ইস্যুক তেওঁলোকে প্ৰতিশ্ৰুতি দিছিল অসমৰ ৰাইজক, আটাইকেইটা সম্পন্ন কৰিব লাগিছিল, ৰাজনৈতিক দল হিচাপে মই বান্ধি দিব নোৱাৰোঁ, কাৰণ গোটেই পূৰণ কৰিব নোৱাৰে, কিন্তু ভাৰতীয় জনতা পাৰ্টীত কমপ্লিট ইউটাৰ্ণ মাৰিছে, সেইটোত ক'বলগীয়া আছে বিৰোধী পক্ষ হিচাপে। তেওঁলোকে আজি বিদেশী নাগৰিক তেওঁলোকে খেদিম বুলি কৈছে প্ৰথম বছৰৰ 16 তাৰিখে, আৰু তেওঁলোকে তাৰ পিছদিনাৰ পৰা আজিলৈকে ৰঙা দলিচা পাৰি বিদেশী নাগৰিকক আনিব ওলাইছে, তেওঁলোকে কোটি কোটি চাকৰি দিম বুলি কৈছে চাকৰি দিয়া নাই, ইত্যাদি ইত্যাদি যিমান কথা কৈছিলে তাৰ ইউটাৰ্ণ মাৰিছে, গৈ পেলাই এতিয়া তেওঁলোকে কংগ্ৰেছক গোৱাল গালি পাৰিছিল। অলপ আগতে এগৰাকী নিৰপেক্ষ পেনেলিষ্টে কৈছে অমুক দিছে কংগ্ৰেছে, তমুক দিছে, সেইবিলাকতে লাগিছে তেওঁলোকে, আকৌ স্কুটিত লাগিছে, আকৌ তেওঁলোকে মোবাইলত লাগিছে ইত্যাদি, তেওঁলোকে দি সমৰ্থন আদায় কৰিবৰ কাৰণে এক প্ৰচেষ্টা চলি ইয়াৰ নিৰ্মাণৰ কাম চলি আছে। ৰেলৱেৰ ব্যৱস্থাটো, আন্তঃগাঁথনিটো আমাৰ শক্তিশালী হৈছে, নতুন নতুন ডেমো ৰেল চলিছে, এতিয়া লিডু ডিব্ৰুগড়ৰ নিচিনা জেগাৰ মাজত এতিয়া মেট্ৰ' চিটিত যিবিলাক ডেমো ৰেল চলে সেই ৰেল চলিছে, ৰেল ষ্টেচনবিলাক এতিয়া আধুনিকীকৰণ কৰা হৈছে, আমাৰ ৰাষ্ট্ৰখনৰ কাৰণে, ৰাজ্যখনৰ কাৰণে কৃষকৰ উৎপাদন দুগুণ কৰিবৰ কাৰণে পূৰ্বতে যিমান কৃষি বিভাগত যিমান আবণ্টন আছিল সেই আবণ্টন তিনিগুণ কৰা হৈছে, কৃষকৰ ন্যূনতম মূল্য যিটো সেই ন্যূনতম মিনিমাম ছাপৰ্ট প্ৰাইচটো আজি বৃদ্ধি কৰা হৈছে, আজি ৰাজ্য চৰকাৰক কেন্দ্ৰীয় চৰকাৰে ব্যাপক হাৰত আমাক সহায় কৰিছে, আজি মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত চৰকাৰ অহাৰ পিছত বিশেষকৈ আমাৰ যিবিলাক কৰ্পৰেট হাউচ, সেই কৰ্পৰেট হাউচবিলাকৰ যিটো CSR, এই CSRৰ যোগেদি আজি বিভিন্ন ধৰণৰ আঁচনিবিলাকত আজি ধনৰ আবণ্টন বৃদ্ধি হৈছে, ইয়াৰ লগে লগে ৰাজ্যখনক আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত বা উত্তৰ পূৰ্বাঞ্চলক আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়া চৰকাৰখনে যিমানখিনি কৰিছে এইখিনি ৰাইজে এতিয়া সেই ৰিপৰ্ট কাৰ্ডটো লৈছে, আৰু চাওক বিবেচনাটো ৰাইজে কৰিব নিশ্চয় যে ভাৰতীয় জনতা পাৰ্টীৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত যে এই কামখিনি যে হ'ল, এতিয়া এই কামখিনি মানে আপোনাৰ গাঁৱৰ এজন সাধাৰণ ভোটাৰে কি চায়, গাঁৱৰ সাধাৰণ ভোটাৰজনে চাব যে তেখেতে স্বচ্ছ ভাৰত অভিযানৰ অধীনত তেখেতে লেট্ৰিনটো পালেনে নাই, গাঁৱৰ ৰাস্তাটো পকীকৰণ হ'লনে নাই, চাহ বাগিচাৰ শ্ৰমিকজনে চাব যে তেওঁৰ লাইনটো যিটো পকীকৰণৰ প্ৰতিশ্ৰুতি আছিল সেই লাইনৰ ৰাস্তাটো পকা হ'লনে নাই, আজি আমাৰ চাহ বাগিচাৰ অঞ্চলবিলাকৰ পৰা 10,000 যুৱক এতিয়া স্কিল ডেভেলপমেণ্ট ট্ৰেইনিং এনাউন্সমেণ্ট আছিল সেইটো পাইছেনে নাই, আজি আমাৰ চৰকাৰে যিখিনি কাম আমাৰ চাহ বাগিচা অঞ্চলেই হওক বা আজি চৰ অঞ্চলেই হওক বা আজি পাৰ্বত্য অঞ্চলেই হওক, আজি গোটেই ভাৰতবৰ্ষত যিখিনি কাম আমাৰ যিখিনি প্ৰতিশ্ৰুতি আছিল যে আমি এইকেইটা ছেক্টৰত ভাৰতবৰ্ষ আগুৱাই লৈ যাম, আজি আপুনি চাব যে অৰ্থনৈতিক বিশেষজ্ঞসকলে কি কৈ আছে,
অৰ্থনৈতিক বিশেষজ্ঞসকলে কৈ আছে যে 2014 চনত ভাৰতবৰ্ষ যিটো ঠাইত আছিল আজি ভাৰতবৰ্ষত কেইবাটাও ছেক্টৰত আজি বহুত আগলৈ গুচি যাবলৈ সক্ষম হৈছে। দৰিদ্ৰতা নিৰ্মূলৰ ক্ষেত্ৰত ভাৰতবৰ্ষ আজি ছাকচেছ হৈছে, এইটো আমেৰিকাৰ যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে আজি ভাৰতবৰ্ষক প্ৰশংসা কৰিছে আৰু বিশিষ্ট অৰ্থনীতিবিদসকলে ভাৰতবৰ্ষক প্ৰশংসা কৰিছে যে কিছু কিছু ক্ষেত্ৰত ভাৰতবৰ্ষ আজি যথেষ্ট সফল হ'ব কাৰণে কংগ্ৰেছ দলৰ 60 বছৰ আৰু আমাৰ 55 বছৰ আৰু আমাৰ 5 বছৰ এইটো তুলনা কৰে, তুলনা কৰে ৰাইজে। ঠিক আছে, আপোনালোক 10 বছৰ আমাৰ বিশ্বাস কৰে যে আপোনালোক 10 বছৰ এখনত জয়যুক্ত 10 বছৰ 3 বাৰ চৰকাৰ কৰিছে। মই সম্পূৰ্ণ হিচাপত 10 বছৰ মই পাহৰি যাম, খুব সম্পূৰ্ণ হিচাপত 10 বছৰ ধৰিছো। একদম গৰীব মানুহসকলক খুব সৰলভাৱে আজি কথা কৈছো যে কংগ্ৰেছে 27 টকাৰ চাউল 3 টকাত দিছিল ৰাইজ, আপোনালোকক 24 টকা ৰেহাই দিছিল। ভাৰতীয় জনতা পাৰ্টীয়ে কংগ্ৰেছে দিয়া 3 টকা চাউল 1 টকাত দিছে, 2 টকা কমাইছে, কেনেকে ঠগাইছে চাওকচোন আপোনালোকক ৰাইজ। এক, দুই নম্বৰ, স্মাৰ্ট চিটি 100 কৰিব, গুৱাহাটী স্মাৰ্ট চিটি যোৱা এই 8-9 দিন আগলৈকে স্মাৰ্ট চিটি সম্পৰ্কে যিটো আলোচনা হৈছে সেই আলোচনাত দিছে যে স্মাৰ্ট চিটিত তেওঁলোকে 7% কাম আগবঢ়া নাই তেওঁলোকৰ স্মাৰ্ট চিটি কংগ্ৰেছে 55 বছৰত বিজুলী বাতি যোগান 93% কমপ্লিট কৰি থৈ গৈছে, 7% বাকী আছিল, সেই 7% তেওঁলোকে কমপ্লিট কৰি আমি গোটেই ভাৰতবৰ্ষ বিজুলী যোগান কৰিছো বুলি কৈছে। 93% কংগ্ৰেছে বিজুলী যোগান কৰি গৈছে, 7% ভাৰতীয় জনতা পাৰ্টি গভৰ্ণমেণ্টৰ এটা কন্টিনিউয়াস প্ৰচেছ কথা হৈ গৈছে। 3 টকা দিয়া নিচিনাকে অসমৰ মানুহক গোটেই বিজুলী যোগান ধৰিলো বুলি তেওঁলোকে ক্ৰেডিট ল'ব বিচাৰিছে, যেনেকে ধলা শদিয়া দলং আমি বনালো বুলি কৈছে তেওঁলোকে ৰং দিছে, খালি ৰং দিয়ে তেওঁলোকে কাম কৰা বুলি কৈছে সাব্বাস ভাৰতীয় জনতা পাৰ্টীৰ প্ৰবক্তা গৰাকী। আজি চব গভৰ্ণমেণ্টটো এটা কণ্টিনিউয়াছ প্ৰচেছ, মই কৈ আছো যে প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই শাসনভাৰ যিদিনাখন প্ৰধানমন্ত্ৰী চকীত বহিছে তেখেতে এই ব্যৱস্থা লৈছে, 55 বছৰ কংগ্ৰেছ দলে শাসন কৰাৰ পিছত প্ৰতি 1000 গৰাকী মহিলাৰ ভিতৰত 46 গৰাকী মহিলাৰ মৃত্যু হয় ৰক্তহীনতা পুষ্টিহীনতাৰ কাৰণে। 100খন গাঁৱৰ ভিতৰত 28খন গাঁৱত তেতিয়ালৈকে বিজুলী সংযোগ হোৱা নাই, 100খন গাঁৱৰ ভিতৰত 22খন গাঁৱত তেতিয়ালৈকে আপোনাৰ ৰাস্তা পদূলি নাই, 100খন গাঁৱৰ ভিতৰত তেতিয়ালৈকে আপোনাৰ প্ৰায় 16খন গাঁৱত প্ৰাথমিক চিকিৎসা ব্যৱস্থা নাই, প্ৰাথমিক শিক্ষা ব্যৱস্থা নাই। দীনেশ বসু ডাঙৰীয়াই আপোনাৰ কথা হৈছে বুলি কোৱা নাই, মই কৈছো যে আমাৰ সুধিবলৈ দিয়ক, সেই কথাখিনি অলপতে মই সুধি আছো আৰু এওঁলোকে ক'ব বিচাৰিছে যে ই এটা দীৰ্ঘম্যাদী কাম, হয়তো 5 বছৰতে সেই দীৰ্ঘম্যাদী কামসমূহ সম্পূৰ্ণ কৰাটো সম্ভৱ নহয়। এতিয়া দীনেশ বসু ডাঙৰীয়া, মই আপোনাক সুধিছোঁ যে আৰু 5 বছৰ এওঁলোকক সুযোগ দিয়াটো দৰকাৰ নেকি, যদি দীৰ্ঘম্যাদী কাম হিচাপে আমি ধৰোঁ? এওঁলোকে যিহেতু সকলো আঁচনিৰ ক্ষেত্ৰত এই কথাটো পূৰ্বৰে পৰা কৈ আহিছে যে আমি হ্ৰস্বম্যাদী কোনো পৰিকল্পনা গ্ৰহণ কৰা নাই, ইয়াত দীৰ্ঘম্যাদী পৰিকল্পনা আৰু দীৰ্ঘকালত ভাৰতবাসীয়ে ইয়াৰ সুবিধাখিনি অনুভৱ কৰিব পাৰিব, আপুনি ভাবেনে? মই কেইটামান কথা কোৱা উচিত হ'ব যে মোলৈ কিছুমান এনেকুৱা খবৰ আহি আছে যিবোৰ নিৰপেক্ষ আন্তৰ্জাতিক ৰাজনৈতিক বিশ্লেষণ কৰা কিছুমান নিৰপেক্ষ, এইটো ভাৰতবৰ্ষৰ নহয়, কিছুমান সংস্থা আছে তেওঁলোকৰ পৰা খবৰবোৰ মোলৈ ব্যক্তিগতভাৱে আহি থাকে। প্ৰথম কথা হ'ল ভাৰতবৰ্ষত সাপে কামুৰি মানুহ মাৰে 1000 আৰু 3000 এণ্টিভেনম নথকাৰ কাৰণে মৰে। ডিউৰিং ডিমনিটাইজেশ্যন ডাইৰেক্টলি মৃত্যু হৈছে 100জন মানুহৰ। নোটবন্দীৰ কাৰণে 100জন মানুহৰ মৃত্যু হৈছে। আমি কিছুমান মানুহে যাৰ বিয়া পাতিব পৰা নাই, চিকিৎসা কৰিব পৰা নাই, 2000 টকা উলিয়াবলৈ দৌৰি ফুৰিছোঁ। ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীয়ে কৈছিল
যে দুটা কামৰ কাৰণে সেই কামটো কৰিছে। এটা কাম হ'ল যে উগ্ৰপন্থীসকলৰ হাতত অজস্ৰ কলা টকা আছে, সেই কলা টকা যদি বন্ধ কৰি দিওঁ তেনেহ'লে উগ্ৰপন্থী নিৰ্মূল হৈ যাব। উগ্ৰপন্থী নিৰ্মূল হ'ল নেকি প্ৰশ্ন। দ্বিতীয় প্ৰশ্ন হ'ল তেওঁ অৰ্থনীতিবিদৰ কথা কৈছে যে আটাইতকৈ ডাঙৰ ভাৰতীয় অৰ্থনীতিবিদ হ'ল আমৰ্ত্য সেন। আমৰ্ত্য সেন তাৰ উপৰি MIT প্ৰফেচাৰ এজন বিখ্যাত প্ৰফেচাৰ, তেওঁলোকে দুজনেই সৰ্ব বিশ্বস্তৰত তেওঁলোকে ডিমনিটাইজেশ্যনৰ ওপৰত মন্তব্য কৰিছে আৰু এইটো কথা প্ৰমাণিত হৈছে ডিমনিটাইজেশ্যনে ভাৰতবৰ্ষৰ অৰ্থনীতি বহুত তললৈ নমাই আনিছে। তেখেতসকলে বহুত কিবা কিবি ষ্টেটিষ্টিক্স কৈছে, যদি আজি কোনোবাই গুগল চায়, যদি আজি কোনোবাই যদি ভাৰতবৰ্ষৰ চৰকাৰী ৰিপৰ্ট চায় তাতো যদি দেখা যায় যদি ৰিজাৰ্ভ বেংকৰ এই 2014ৰ পৰা 2015লৈকে দুজনকৈ বিকৃষ্ট অৰ্থনীতিবিদে ৰিজাৰ্ভ বেংক এৰি যাবলৈ বাধ্য হৈছে, কাৰণ যি ৰিজাৰ্ভ বেংকৰ যি নীতি নিয়ম সেই নীতি নিয়ম এই চৰকাৰখনে মানা নাই। এই চৰকাৰৰ দিনত 2014 চনত এই দলটোৱে এটা কথা কৈছিল যে তেওঁলোকে 2 কোটিকৈ চাকৰি ভাৰতবৰ্ষৰ মানুহৰ কাৰণে কৰিব। এতিয়া শেহতীয়া ৰিপৰ্ট মতে, এই ইণ্ডিয়া টুডে ৰিপৰ্ট আছে, দ্য ৱাৰৰ ৰিপৰ্ট আছে, 3.5 লাখতকৈ বেছি তেওঁলোকে বছৰি চাকৰি কৰিব পৰা নাই। অথচ প্ৰধানমন্ত্ৰী নিজে কৈছে যে পকৰা বেচাটো এটা জীৱিকাই, তেওঁ চাকৰিৰ কথা কোৱা নাছিল। আটাইতকৈ ভয়ংকৰ ঘটনাটো হৈছে বিদেশৰ পৰা বহুত লোক ইয়ালৈ গুচি আহিছে আৰু ইয়াতো যিবোৰ কোম্পেনী আছিলে নোহোৱা হৈ গৈছে। আটাইতকৈ ডাঙৰ কথা হ'ল তেখেতে অৰ্থনৈতিক বিকাশৰ কথা কৈছে। অক্সফেমে এটা ৰিপৰ্ট দিছে, অক্সফেমৰ ৰিপৰ্ট মতে 70% প্ৰপাৰ্টিজ সম্পদ, দেশৰ সম্পদ যোৱা 4টা বছৰত, বিশেষকৈ 2017 চনৰ এইটো ৰিপৰ্ট যে 2017 চনতে হায়েষ্ট হৈছে, 70% সম্পদ দেশৰ 1% মানুহৰ হাতত হস্তগত হৈছে আৰু 60% মানুহে BPL লেভেললৈ গুচি গৈছে। আটাইতকৈ ডাঙৰ কথাটো হ'ল, মই কৈছোঁ মই এজন শিক্ষাবিদ, যে যোৱা 5টা বছৰত 2 লাখ স্কুল বন্ধ কৰি দিয়া হৈছে। আনকি অসমত এতিয়া নতুনকৈ ৰিপৰ্ট ওলাইছে, অসমত আপোনালোকে দেখিছে যে এতিয়া ছাত্ৰসকলে শিক্ষকসকলে আন্দোলন কৰিবলৈ ওলাইছে। অসমৰ শিক্ষা ব্যৱস্থাৰ মই এটা ৰিপৰ্ট দিব খুজিছোঁ আজি ইয়াতে সকলোৱে জানক, যে এনেকুৱা হৈছে কলেজবিলাকত, ইয়াতে অসমত কৈছিলে অসম চৰকাৰে যে আমি মাচুল মাফ কৰি দিলোঁ, কলেজত মাচুল দিব নালাগে, হায়াৰ ছেকেণ্ডেৰীৰ পৰা MLA মাচুল দিব নালাগে, মাচুল মাফ কৰি দিলোঁ। এইবাৰ কওঁ কেইদিনাখন, কেইদিনমান আগত অসম চৰকাৰে এটা ৰিপৰ্ট উলিয়াইছে যে কলেজবিলাকত কেতিয়াও কণ্টেক্সুৱেল এপইণ্টমেণ্ট হ'ব নোৱাৰে বা পাৰ্ট টাইম এপইণ্টমেণ্ট হোৱা নাই। এখন কলেজত যদি 60জন প্ৰফেচাৰ আছে, 30জন চৰকাৰী, 30জন বেচৰকাৰী, এনেকুৱা অৱস্থা হৈছে সমগ্ৰ অসমত। এইটো ছ'চিয়েল মিডিয়াত কথা ওলাইছে, আনকি বাতৰি কাকতো কালি পৰহি হেডলাইন হৈছে যে তাত এজন এজন প্ৰফেচাৰে হায়াৰ ছেকেণ্ডেৰীৰ পৰা BA BSCলৈকে পঢ়াব লাগে। আনকি এনেকুৱাও কলেজ আছে যে প্ৰিন্সিপালজন অহাৰ পিছত সেই ডিপাৰ্টমেণ্টত এজনো মানুহ নাই। এইবিলাকক যদি তেওঁলোকে উন্নতি বুলি কয়, এমালগেমেশ্যনৰ নামত, এমালগেমেশ্যন যিটো কৰিলে শিক্ষা ব্যৱস্থাতে, এমালগেমেশ্যনৰ নামত কেইবালাখো স্কুল বন্ধ হৈ গ'ল। আটাইতকৈ ডাঙৰ কথাটো হৈছে যে যোৱা 4-5টা বছৰৰ ভিতৰত যিবোৰ প্ৰায় 2.5 লাখ স্কুল বন্ধ হৈছে, তাৰে আধা স্কুল আজিম প্ৰেমজী নাম ফাউণ্ডেশ্যন নামৰ ফাউণ্ডেশ্যনটোক দিয়া হৈছে। এই যিবোৰ কাৰবাৰ, এই কাৰবাৰটো হৈছে যে BJP চৰকাৰৰ দিনত হয় ভাৰতবৰ্ষ ধনী হৈছে, কিন্তু ভাৰতবৰ্ষৰ ধন আঙুলিৰ মূৰত লিখিব পৰা কেইজনমান মানুহৰ হাতলৈ গৈছে। মই বিশেষকৈ কথা ক'ব বিচাৰিছোঁ প্ৰাঞ্জল, বিশেষকৈ এই যিটো ৰাফেল স্কেম হ'ল, তাৰে এটা আটাইতকৈ ভয়ানক ঘটনা হৈছে, সকলোৱে আগত কংগ্ৰেছৰ, মই কংগ্ৰেছৰ মানুহ নহয়, কংগ্ৰেছৰ সমৰ্থনো নকৰোঁ, কিন্তু সেই সময়ত যিটো ৰাফেলৰ চুক্তি হৈছিল তাৰে এটা অংশ টেকন'লজি ট্ৰেন্সফাৰ হোৱা কথা আছিল হিন্দুস্তান এৰ'নটিক্সলৈকে। হিন্দুস্তান এৰ'নটিক্স হ'ল এটা ৰাজহুৱা সংস্থা, এইটো পুৰণি সংস্থা আৰু পৃথিৱীৰ ভিতৰতে নামজাদা সংস্থা। কিন্তু এইবাৰ সেই কথাটো হিন্দুস্তান এৰ'নটিক্সলৈ নাহি আম্বানী গ্ৰুপলৈ আহিল, আৰু আম্বানী গ্ৰুপৰ সেই কেইদিনমান আগতেহে কোম্পেনীটো উলিয়াইছে। এনেকুৱা আৰু অজস্ৰ কথা আছে যিটো কথাই প্ৰমাণ কৰে, হয় ভাৰতবৰ্ষৰ বিকাশ হৈছে কৰ্পৰেট লেভেলত, ভাৰতবৰ্ষৰ বিকাশ হৈছে পুঁজিপতি লেভেলত, ভাৰতবৰ্ষৰ বিকাশ হোৱা নাই কাৰণ 90 টকা
তেলের দাম ভারতবর্ষ কেতিয়াও হওয়া নাই। গ্যাসের কথা কৈছে, গ্যাস এটা 900 টাকা। দিনেশ বসু ডাঙরিয়া, ডক্টর দিনেশ বসু ডাঙরিয়াক মই কলেজৰ দিনৰ পৰা জানো, বিবৰা কলেজৰ তেওঁ অধ্যক্ষ আছিল আৰু আমি যথেষ্ট সন্মান কৰোঁ, আমাৰ ছাৰ হয় ডক্টৰ দিনেশ বসু ডাঙরিয়া। কিন্তু বহু ক্ষেত্ৰত এতিয়া বহুতেই প্ৰশ্ন উত্থাপন কৰিছে, বেয়া পাব সেইখিনি কথা কৈ দিছোঁ, কাৰণ ডক্টৰ দিনেশ বসুৰ মন্তব্যসমূহ যেন এনেকুৱা হৈছে, তেওঁ নিৰপেক্ষ ব্যক্তি হৈ থকা নাই, তেওঁ যেন বিজেপি সম্পূৰ্ণভাৱে ঘৃণা কৰে যেন কৈছে, আৰু কৈছে আপুনি কিছু পৰিমাণে হতাশ হৈছে। বিজেপিক কোনো কাৰণতে সমৰ্থন নকৰে, কিবা তেওঁলোকৰ শত্ৰুতা আছে কোনেও নাজানে। দিনেশ বৈশ্য ডাঙৰীয়াক ধন্যবাদ, শত্ৰুতা নাই। মই দিনেশ বৈশ্য ডাঙৰীয়াক ধন্যবাদ জনাইছো যে তেখেতে এটা কথা স্বীকাৰ কৰিলে যে ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত কিছু সংখ্যক বুদ্ধিজীৱীৰ লগত তেখেতসকলৰ এটা চাৰ্কুল এটা আছে, তেখেতসকললৈ ইনফৰমেশ্যন নাই। মই ভাৰতবৰ্ষৰ কথা কোৱা নাই, মই ইণ্টাৰনেশ্যনেল কথা কৈছো, ইণ্টাৰনেশ্যনেল এটা মানে তেখেতে স্বীকাৰ কৰিছে আজি ৰাজহুৱাভাৱে। এতিয়া কথাটো শুনক যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত যেতিয়া চৰকাৰখন হ'ল, এই সময়খিনিৰ ভিতৰত যোৱা দুটা সময়ত মেজৰ কেইটামান ডিচিশ্যন লোৱা হৈছে, বিশেষকৈ অৰ্থনৈতিক সংস্কাৰৰ ক্ষেত্ৰত, বিশেষকৈ GST প্ৰৱৰ্তন আৰু ডিমনিটাইজেশ্যন। এতিয়া কথাটো হৈছে যে আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কলা বেপাৰীৰ বিৰুদ্ধে, আজি টেক্স ফাঁকি দিয়াসকলৰ বিৰুদ্ধে আজি যিবিলাক কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিলে, তাৰ লগে লগে আজি চাওক যে ভাৰতবৰ্ষৰতে নহয়, ইণ্টাৰনেশ্যনেল এটা চাৰ্কুল আছে, আৰু ইণ্টাৰনেশ্যনেল এই চাৰ্কুলটোৰ তেখেতো এজন প্ৰতিনিধি। তেখেতে আজি কথাটো ইয়াত প্ৰকাশ্যভাৱে স্বীকাৰ কৰিছে, আৰু তেখেতসকলৰ কামটোৱে হৈছে যে ভাৰতীয় জনতা পাৰ্টী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিখিনি কাম কৰিছে সেইখিনি বিৰোধিতা কৰা, সেইখিনি অপব্যাখ্যা কৰা, অপপ্ৰচাৰ কৰা। ষড়যন্ত্ৰ যে লিপ্ত হৈছে এই কথাটো যে তেখেতে স্বীকাৰ কৰে, তাক ধন্যবাদ জনাইছো। এতিয়া কথাটো হৈছে যে তেখেতসকলে যে এই যিটো ষড়যন্ত্ৰ, যে যোৱাবাৰ আমাৰ বিধানসভা নিৰ্বাচনৰ আগে আগে তেখেতসকলে যিখন লিফলেট উলিয়াইছিল যে ভাৰতীয় জনতা পাৰ্টীক ভোট দিব নালাগে, ভাৰতীয় জনতা পাৰ্টীক কিয় ভোট দিব নালাগে, এই কথা বতৰাবিলাক আজি ৰাইজে এই কথা বতৰাবিলাক লক্ষ্য কৰিছে। এতিয়া কথাটো হৈছে চাওক যে তেখেতসকলে যিবিলাক অভিযোগ উত্থাপন কৰিছে যে অমৰ্ত্য সেনৰ কথা কৈছে, স্বাভাৱিকতে ভাৰতীয় জনতা পাৰ্টীৰ যিটো অৰ্থনৈতিক নীতি, যিটো আমাৰ ৰাজনৈতিক যিটো আদৰ্শ, অমৰ্ত্য সেনৰ লগত নিমিলে, তেওঁ যে বাওঁপন্থী বুদ্ধিজীৱী, গতিকে বাওঁপন্থীসকলৰ লগত আমাৰ কথা বতৰাবিলাক কেতিয়া মিলিব নোৱাৰে? ভাৰতীয় জনতা পাৰ্টীয়ে ভাৰতীয় জনতা পাৰ্টীয়ে অৰ্থনীতি বা ৰাজনীতি চলাব লাগে বুলি কথা আমি বুজি পাইছো। সুযোগ দিলো, সুযোগ এটা দিলো আপোনাক এতিয়া, আৰু আৰু কথাখিনি ক্লিয়াৰ কৰিব পাৰিলে আপুনি ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্ব, নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত যোৱা পাঁচটা বছৰত আমাৰ দেশখন যথেষ্ট আগুৱাই যাবৰ কাৰণে সক্ষম হৈছে, যিটো আজি ভাৰতবৰ্ষৰ মৰ্যাদা আজি বিশ্বৰ বুকুত আজি শক্তিশালী কৰিছে। আজি বিশ্বৰ ইতিহাসবিদসকলে, বিশ্বৰ যিসকল আপোনাৰ অৰ্থনৈতিকবিদ, তেখেতসকলে আজি স্বীকাৰ কৰিছে, আজি চাব যে ভাৰতবৰ্ষ বিশ্বৰ এতিয়া ষষ্ঠ এটা অৰ্থনৈতিক শক্তি, আৰু সেই পৰ্যায়লৈকে নিয়াৰ কাৰণে ভাৰতবৰ্ষক আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত চৰকাৰখনে যথেষ্ট কষ্ট কৰিবলগীয়া হৈছে। আমাৰ সন্মুখত যিখিনি প্ৰত্যাহ্বান আছিল, আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বৰ চৰকাৰখনৰ সন্মুখত যিখিনি আমাৰ প্ৰত্যাহ্বান আছিল, সেই প্ৰত্যাহ্বানখিনিকো আজি অভাৰকাম কৰি আজি ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত, নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত আমাৰ দেশখনৰ অৰ্থনৈতিক যিটো গতিধাৰা, এই গতিধাৰাটো আমি অব্যাহত ৰাখিব কাৰণে অনিৰ্বাণ ইজ এ বিগ শ্বৰ্ট জাৰ্ণেলিষ্ট, এটা সকলোৰে মাজত আপোনাৰ সমাদৰ আছে, আপুনি আপোনাৰ জাৰ্ণেলিষ্ট সাংবাদিকৰ দৃষ্টিকোণৰ পৰা মই জানিব বিচাৰিছো। দুৰ্গা দাস বৰুৱাই সুভাষ দত্ত ডাঙৰীয়াই কৈ থাকোঁতে কৈছে যে বিজেপি চৰকাৰে ৰাইজৰ মুখৰ পৰা সকলো কাঢ়ি লৈ আহিছে, কংগ্ৰেছে কি কাঢ়ি লৈ অহা নাছিল নেকি? চ' কংগ্ৰেছেওতো তেনেধৰণৰ বহুখিনি যিখিনি আচলতে বহুতে কয় যে কংগ্ৰেছৰ দিনত হ'ব নালাগিছিল, কংগ্ৰেছে তেনেধৰণৰ চাওক, এতিয়া কংগ্ৰেছ আৰু বিজেপিৰ মাজত এটা আৰ্গুমেণ্ট চলি আছে, কিন্তু মোৰ কথাটো ভেৰি চিম্পল, মোৰ কথাটো হ'ল পাঁচ বছৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া চৰকাৰ চলালে ৰিপৰ্ট কাৰ্ডটো বিজেপিৰ পৰা অহাতকৈ ৰাইজৰ পৰা অহাত ভাল আছিলে,
রিপোর্ট কার্ড আপনি যেটা লড়ি আমার লড়ি স্কুলত পড়ে স্কুলের রিপোর্ট কার্ডটু কিন্তু স্কুলে দিয়ে বা টিচারে দিয়ে রিপোর্ট কার্ডটু স্টুডেন্টে নিজে নিদিয়ে তো আমি যদি ইয়াতে চাব খোঁজো যে বিজেপি আমি স্টুডেন্ট হিসাবে ধরব লাগবে রিপোর্ট কার্ডটু মানে দত্ত ডাঙরিয়ার অহাতকে রাইজর পৰা আহিলে বেশি ভাল হয় হেতু যে দত্ত ডাঙরিয়া রাইজর পৰা তো ইলেকশনের রেজাল্ট হিসাবে আইব না এক্স্যাক্ট দুটামান কথা দাঙি ধরব খুঁজিছো এক নম্বর কথা হল যদি আমি মানে প্রি ইলেকশন 2014 প্রি ইলেকশন খিনি চাও কি কমিটমেন্ট আছিল নম্বর ওয়ান আছিল জনজাতিকরণ হেতু নহল নম্বর টু জনজাতিকরণ বিল ইন্ট্রোডিউস হয়েছে রাজ্যসভা ঠিক আছে এটু এতিয়ালৈকে হওয়া নাই মানে এগেইন দে উইল হ্যাভ টু ফেস পিপল ফর ফর দিস ইস্যু নম্বর টু ফরেনার্স ইস্যু মানে তেওঁলোক সরকারের অহার পিছত ফরেনার সব খেদি পঠিয়াব হেতু এটা রাষ্ট্রীয় নাগরিকপঞ্জী উন্নীতকরণ হয়েছে নম্বর থ্রি এটা হল চাকরি এই তিনটা কোটি 46 লাখ জব ক্রিয়েট হয়েছে ভারতবর্ষত কিমান মানুহে চাকরি পাইছে 1 কোটি 46 লাখে পাইছে সেই কথাখিনি আমি এনালাইজ করে চাব লাগিব এটা কিমান কমিটমেন্ট আছিলে আর ইন রিয়েলিটি কিমান মানুহে পাইছে সেইখিনি কথা আমার অসমৰ কারণে বাকিবোৰ বহুত ইস্যু বাকি ন্যাশনাল ইস্যুজৰ লগত নিমিলে ঠিক আছে আমার হিসাবে কংগ্রেসের দুর্বলতাখিনি কত দেখিছে কংগ্রেস ইমান বছর সরকার চলাই কংগ্রেস ইমান বছরে যিমান বেছি দিন সরকার চলাব সদায় এটা এন্টি ইনকামবেন্সি ফ্যাক্টর স্ট্রং হয় এটা বিজেপি সরকার চলাইছে 5 বছর এটা রাইজে বিজেপির এগেনস্টেরও কথা কব 50 বা 55 বছর কংগ্রেসে চলাইছে ইন জেনারেল ভোটার্সে কংগ্রেসের এগেনস্টত সেইখানে কথা কবই এটা এক্স্যাক্টলি আমি চাব লাগবে যে আমার 2014 আগত কি ইলেকশন কমিটমেন্ট আসলে কিখিনি ফুলফিল হল আর এই বছর কোন কোন পলিটিক্যাল পার্টি কি কমিটমেন্ট দিবলে রেডি হয়েছে সেইখানে বস্তু চাইয়ে মই ভাবো যে এতিয়াও কোনো ধরনের ঢৌ নাই কোনো ধরনের ওয়েভ নাই সেই আর এমাহ আছে এক্স্যাক্টলি আজি 11 তারিখ নেক্সট 11 তারিখে ফার্স্ট ইলেকশন হব এই ক্যান্ডিডেটও ফাইনালাইজ হওয়া নাই ক্যান্ডিডেটের উপরও হব নেক্সট 2 to 3 weeks ইজ ভেরি ক্রুশিয়াল ফর আসাম এই 2 to 3 weeksত বস্তুখিনি বহুত ক্লারিটি আহিব তো এতিয়া ইম্পর্টেন্ট ইস্যু কি মানে সরকারে ডেলিভার করিব পারা নাই কি ইস্যু ডেলিভার করিব লাগিছিলে করিব পারা নাই সেই ইস্যুখিনি নেক্সট 2-3 সপ্তাহত মানে আগবাড়ি আহিব ধন্যবাদ জানাইছো আমি এই সকল বিষয় রাইজলৈ ঠেলিছো আমার আলোচনা সদায় আমি এনেধরণে করে থাকিম আর বহুকেটা বিষয় আছে ধারাবাহিকভাবে উত্থাপন করে থাকিম জনতার সন্মুখত বিজেপির বিষয় কংগ্রেসের বিষয় আনান রাজনৈতিক দলের বিষয় আপনাদের নিজেই পর্যালোচনা করব আর আমি ভাবো আপনার অধিক সজাগ হয়েছে পূর্বতক নমস্কার।